आक्रमण सूकिया को मियार नाम स्कूल क्यों लगे प्रश्न उत्थन कर विधायिका आंगुलता डेकाय मिया पब्लिक स्कूल स्थापन कर दुर्भाग्यजनक व्याख्या दी है और षाठी मिया स्कूल स्थापन शिक्षा व्यवस्था आक्रमण करल्पित आक्रमण जी मिया पब्लिक स्कूल दूटा संगठने समग्र षाठी स्कूल स्थापन उद्देश्य आगत राखी से आसलते आमार इयाते बहु पुरुधा व्यक्तिर नामत एनेकुवा व्यक्तिगत आमार शिक्षा अनुष्ठान आछे तात कारु कबलगिया एकु नाय किन्तु कथाटो हैछे कि जे मिया शब्दटुक लै पेलाय बा मिया सेपारेटलि किय आइडेन्टिटी विचारि पेलाय एनेकुवा धरणर अनुष्ठान खुलि आछे हेतु एटा डाङर प्रश्न आरु ताकियो डाङर कथा एतु जे सेइ विद्यालयखनत शिकाबो कि माने कि भाषा शिकाबो अखमिया भाषा অসমীয়া শিকাব আৰবী শিকাব কি ধৰণৰ বস্তু শিকাব কিন্তু তেওঁলোকৰ পৰা এটা স্পষ্ট আসলতে সমগ্র অসমবাহী আগত ৰাখিব লাগে এতিয়া এনেকুৱা আমাৰ সংখ্যালঘু এলেকাত বা আমাৰ মুছলমান সম্প্ৰদায় এনেকুৱা বহুত পুৰুধা ব্যক্তি আছে যিসকলে সাংস্কৃতিক ক্ষেত্ৰত বৌদ্ধিক ক্ষেত্ৰত হওক বা শিক্ষাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ অৰিহণা অৱদান যোগাইছে গতিকে সেই ধৰণৰ ব্যক্তিৰ নামতো শিক্ষা অনুষ্ঠান ৰাখিব পাৰিলেহেঁতেন গতিকে এই ধৰণৰ প্ৰশ্নবিলাক আজি মিয়া মিউজিয়ামৰ পৰা আৰম্ভ কৰি মিয়া কবিতাৰ পৰা আৰম্ভ কৰি মিয়া স্কুলৰ নাম মানে শিক্ষা অনুষ্ঠানলৈকে মই ভাবোঁ যে আমাৰ বৌদ্ধিক শিক্ষা জগত আৰু সাংস্কৃতিক ক্ষেত্ৰত এটা আক্ৰমণ কৰাৰ নিচিনা হৈ আছে বুলি মই ভাবোঁ গতিকে এইটো যিহেতু আমাৰ মাননীয় মন্ত্ৰী মহোদয় আছে শিক্ষা বিভাগৰ গতিকে নিশ্চয়কৈ যিহেতু ব্যক্তিগতভাৱে তেওঁলোকে এইটো শিক্ষানুষ্ঠান আৰম্ভ কৰিছে নিশ্চয়কৈ আমাৰ শিক্ষামন্ত্ৰী মহোদয় ইয়াৰ ওপৰত এটা ষ্টেটমেণ্ট দিব আমি তালৈকে অপেক্ষা কৰি আছোঁ এবাৰ গণেশগুৰিত আম আদমী পাৰ্টী অসমৰ প্ৰতিবাদ মূল্যবৃদ্ধি ৰোধৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰা হল সমদল কৰি জনতা ভৱন অভিমুখে প্ৰতিবাদকাৰীসকল ৰাওনা হয় বেৰিকেড বান্ধি প্ৰতিবাদকাৰীক বাধা দিলে আৰক্ষী আৰু চিআৰপিএফে আৰক্ষীৰ জৰিয়তে মুখ্যমন্ত্ৰীক স্মাৰকপত্ৰ প্ৰদান কৰা হল এয়া গণেশগুৰিৰ দৃশ্য আম আদমী পাৰ্টী অসমৰ প্ৰতিবাদী কাৰ্যসূচী মূল্যবৃদ্ধি ৰোধৰ দাবীৰে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰে সমদল কৰি জনতা ভৱনৰ অভিমুখে তেওঁলোক ৰাওনা হয় বেৰিকেড বান্ধি প্ৰতিবাদকাৰীক বাধা দিলে আৰক্ষী আৰু চিআৰপিএফে এক রিপোর্ট আগবাইছো আমার সতীর্থ ভাস্কর হাজরিকা এই মুহূর্তে গণেশগুৰিত আছো গণেশগুৰিত আপৰ অথবা ৰাজ্যিক আপৰ যি সমিতিৰ মূল্যবৃদ্ধিৰ প্ৰতিবাদ আছিলে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু গণেশগুৰি ৰাজপথৰ দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাই আছোঁ যিহেতু ৰাজ্যত বৰ্তমান যি নিত্য প্ৰয়োজনীয় যি সামগ্ৰী সেই সামগ্ৰীৰ যি ধৰণৰ মূল্য সেই মূল্যবৃদ্ধি অত্যাধিক হাৰত আছে বৃদ্ধি পাইছে যাৰ ফলত সাধাৰণ জনতাৰ যি সাধাৰণ জনতাৰ আচলতে দুৰ্ভোগ ভুগিব লগা হৈছে আৰু তাৰ বাবে এই মুহূৰ্তত দেখিবলৈ পাইছোঁ এই মুহূৰ্তত আম আদমী পাৰ্টীৰ যি অসম ৰাজ্যিক সমিতি সেই সমিতিৰ বিষয়াসকলে এনে ৰাজপথত ওলাইছে আৰু চৰকাৰৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু হাতে হাতে প্লে কাৰ্ড লৈ বিশেষকৈ মূল্যবৃদ্ধি ৰোধ কৰা যোগান বিভাগ যি যোগান বিভাগৰ ব্যৰ্থতাৰ আচলতে প্ৰতিবাদ সাব্যস্ত কৰিছে এই মুহূৰ্তত